জনৰেডত কৰৰ সফৰ গাঁও ফুৰিবলৈ আহিল কাজিৰঙাৰ গড়। গছত উঠি গড়টোক পহৰা দিছে বনকৰ্মীয়ে। কাজিৰঙাৰ অগৰাতলি বনাঞ্চলৰ পৰা ওলাই অহা গড়টোৱে প্ৰথমে ভক্তি চাপৰিত আশ্ৰয় গ্ৰহণ কৰি আছিল। বন বিভাগে কাজিৰঙালৈ গড়টোক খেদি আনি থকা অৱস্থাতেই গড়টোৱে নিশা কুৰুৱাবাহী 2 নং পৰংগিনী অঞ্চলত প্ৰৱেশ কৰে। তাৰ পিছত পুৱা মন্তু বৰা নামৰ এজন লোকৰ বাৰীৰ বাহনীত সোমাই গড়টো। পুৱা খেতিলৈ বুলি ওলাই অহা একাংশ লোকে মন্তু বৰাৰ বাৰীৰ পিছফালে গড়টো দেখি আতংকিত হৈ পৰে। ৰাতিপুৱা প্ৰায় 4 মান বজাত খেতিয়কে হাল বাবলৈ যাওঁতে গড়টো দেখা পালে। হাল বোৱা নহ'ল, চবেই পথাৰ দুৱাৰ ধপৰা হ'ল। আহি গড়টো মানে চবফালৰ পৰা মানুহ দেখা পায়, গড়টো আহি কাঠনি সোমাল, কিন্তু এতিয়াও মানুহে গৰিয়াল দিব পৰা নাই, আতংকত ভুগিছে মানুহখিনি। গড়টোক খেদি পঠোৱাৰ ক্ষেত্ৰত বন বিভাগৰ ব্যৰ্থতাত ক্ষুব্ধ অঞ্চলটোৰ ৰাইজ। ইতিমধ্যে ফৰেষ্ট বিভাগৰ মানুহ আহিছে, তেওঁলোকেও এতিয়ালৈকে মানে মুখ্য ভূমিকা গ্ৰহণ নকৰাত আমি ক্ষোভিত হৈছোঁ। বনাঞ্চলে গড়টো খেদিবৰ বাবে ব্যৰ্থ হোৱা বন বিভাগৰ লগত সহযোগ আগবঢ়ালে স্থানীয় ৰাইজেও। জুই আতচবাজীৰ সহায়ত গড়টো কাজিৰঙাৰ বনাঞ্চললৈ খেদি পঠোৱাৰ চেষ্টা চলালে বন বিভাগে। গড়টো আমি খেদিবলৈ চেষ্টা কৰিম, পটকা গুলি এনেকৈ পটাই পেলাই ব্লেং ফায়াৰ কৰি কাজিৰঙালৈ খেদাবলৈ আমি চেষ্টা কৰিম। বোকাখাটৰ পৰা কেমেৰা পাৰ্চন প্ৰদীপৰ সহযোগত প্ৰদ্যুৎ মহন্ত, নিউজ 18 অসম, নৰ্থ ইষ্ট।